ৰাতিপুৱাৰ যোনে যেনেকে উত্তৰ পূৰ্ব ৰাজ্যসমূহৰ পৰা আহিব খোজে তেওঁলোক আহিব পাৰে। কোনো পাস নালাগে, কোনো একো নালাগে। উত্তৰ পূৰ্বৰ প্ৰতিখন ৰাজ্যৰ চৰকাৰসমূহক আমি জনাই দিছো যে উই হেভ অপেন আৱাৰ বৰ্ডাৰ উইথ অল নৰ্থ ইষ্টাৰ্ণ ষ্টেটছ, সো দে কেন জাষ্ট কাম ইন। ইয়াত আৰু কোনো পাস নালাগে, কতো লিখালিখি কৰিব নালাগে, একো কৰিব নালাগে। আপোনালোক অসমলৈ আহক। অহাৰ লগে লগে জিলাৰ সীমান্তত আমি আপোনালোকৰ স্বাস্থ্য পৰীক্ষা কৰিম আৰু আমি যাক যেনেকে প্ৰয়োজন হোম কোৱাৰেণ্টাইন, ফেচিলিটি কোৱাৰেণ্টাইন বা আন ধৰণৰ হস্পিটেললৈকে লৈ যোৱাৰ যিটো ব্যৱস্থা সেইটো আমি হাতত লওঁ। গতিকে প্ৰথম আমি দ্য ফাৰ্ষ্ট এনাউন্সমেণ্ট ইজ দেট উই হেভ অপেন আৱাৰ বাউণ্ডৰী ফৰ অল ইনবাউণ্ড পেচেণ্ট ইনবাউণ্ড পাৰ্চন টু আছাম ফ্ৰম দ্য নৰ্থ ইষ্টাৰ্ণ ৰিজন ষ্টেটছ। ইয়াত ছিকিম অন্তৰ্ভুক্ত নহয়, কাৰণ ছিকিম বেংগলৰ মাজেদি আহিব। চ' মাইনাছ ছিকিম, এনিবডি হু ৱান্টছ টু কাম বেক, সেই ৰাজ্যৰ নাগৰিক নহয়, অসমৰ ৰাজ্যৰ নাগৰিক যিসকল আহিব খোজে তেওঁলোকে অহাকালিৰ পৰা অসমলৈ উভতি আহিব পাৰে। নিজৰ গাড়ী লৈ আহক, অন্য উপায়েৰে আহক, তেওঁলোক আহক। কিছুদিন পিছত সেই ৰাজ্যৰ ৰাজধানীলৈকে আমি অসম ৰাজ্যিক পৰিবহণৰ বাছ আমি পঠিয়াম। কিন্তু কেতিয়া আমি পঠাম সেইটো এতিয়া আমি ক'ব নোৱাৰোঁ, কাৰণ এইকেইদিন আমি অসমৰ ভিতৰত ডিব্ৰুগড়ত বন্ধ হৈ থকা, গোৱালপাৰাত বন্ধ হৈ থকা আমাৰ নাগৰিকসকলক আমি ডিষ্ট্ৰিক্ট ৱাইজ যিটো আমি স্কিম লৈছিলোঁ যে ইখন জিলাৰ পৰা সিখন জিলাত আহিব পাৰে, সেই কামটোত আমি লাগি আছোঁ। গতিকে সেই কামখিনি শেষ হৈ যোৱাৰ পিছত 3-5 দিন পিছত আমি ডিমাপুৰ, ইটানগৰ, আগৰতলা এই অঞ্চলসমূহলৈকে আমি বাছ পঠিয়াম। কিন্তু কোনোবাই বাছ পঠিওৱাৰ আগতে নিজে নিজে যদি গুচি আহিব খোজে, তেওঁলোকৰ যান বাহন, ব্যক্তিগত যান বাহনলৈ গুচি আহিব খোজে, তেওঁলোক আহিব পাৰে। কালিৰ পৰা অসমৰ সীমান্ত আমি উত্তৰ পূৰ্বৰ বসবাস কৰা অসমবাসী ৰাইজৰ বাবে আমি মুকলি কৰি দিছোঁ। আৰু তেওঁলোকে আমাক পাৰ্মিশ্যনৰ কাৰণে মই ইটানগৰত আছোঁ, মই পাছিঘাটত আছোঁ, মই কেতিয়া আহিব পাৰিম, কি কৰিম, একো সুধিব নালাগে। ইউ কেন জাষ্ট ৱাক ইন ফ্ৰম টুডে, টুমৰ মৰ্ণিং। চ' দিছ ইজ দ্য ফাৰ্ষ্ট এনাউন্সমেণ্ট। অফক'ৰ্ছ ৰাতি 7টা বজাৰ পিছত নাহিব, কাৰণ 7টাত অসমত আমি কাৰ্ফিউটো 6টাতে ইম্প'জ কৰিম বুলি ভাবিছোঁ। আমি 6-6 কৰিম বুলি ভাবিছোঁ ইনষ্টেড অফ 7-7। সেইকাৰণে এনেকৈ আহিব যাতে 6 বজাৰ আগত অসমত আপোনালোক সোমাব পাৰে। ইজ ইট ক্লিয়াৰ? ছেকেণ্ড, ভাৰতৰ বিভিন্ন ৰাজ্যত উত্তৰ পূৰ্বক বাদ দি ভাৰতৰ বিভিন্ন ৰাজ্যত যিসকল ব্যক্তি বাস কৰি আছে আৰু অসমলৈ উভতি আহিব খোজে তেওঁলোকে এই নম্বৰটোত হোৱাটছআপ কৰিব লাগে, মিছ কল দিব লাগে। হোৱাটছআপ নহয়, মিছ কল। আৰু এবাৰ কৈ দিছোঁ, হোৱাটছআপ নহয়, মিছ কল। জাষ্ট মাত্ৰ এটা মিছ কল কৰিব, নম্বৰটো হ'ল 7-4-2-8-1-5-9-9-6-6।